এফালে ৰাজ্যত চলিছে সাম্প্ৰদায়িকতাৰ লেতেৰা ৰাজনীতি। ভোটৰ অংক হিন্দু মুছলমান সমাজক ভাগ ভাগ কৰাৰ চেষ্টাত ব্যস্ত একাংশ মতলবী ৰাজনৈতিক নেতা। কিন্তু তাৰ মাজতে যোৰহাটত সাধাৰণ জনতাৰ পৰা প্ৰেৰণ কৰা হৈছে সমন্বয়ৰ এক অনন্য বাৰ্তা। যোৰহাটত হিন্দু মুছলমান লোকসকল একত্ৰিত হৈ ককিলামুখৰ টকৰু চুকত অনুষ্ঠিত কৰিলে ভাওনা। নবোদয় মিলন সমাজৰ উদ্যোগত অনুষ্ঠিত ৰাৱণৰ মুক্তিযজ্ঞ ভাওনাত হিন্দু মুছলমান সকলোৱে একেলগে ভাওনোৱা দেখা গ'ল। আজি এই ভাওনা ভাগি সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলো ধৰ্মাৱলম্বী মানুহক লগত লৈ আমি এক সমন্বয় বাৰ্তা প্ৰেৰণ কৰাটো আমাৰ মহান উদ্দেশ্য। গুৰুজনা শংকৰদেৱে যেনেকৈ ধৰ্ম সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে ৰাইজক একো আঁকোৱালি লৈ তেখেতে ধৰ্ম প্ৰচাৰ কৰিছিল, তেখেতে এটা আদৰ্শ সৃষ্টি কৰিছিল, সেই আদৰ্শৰ প্ৰেৰণাস্বৰূপে আজি আমি এই অনুষ্ঠানটি আয়োজন কৰিছোঁ। আমি এনেকুৱা এটা পৰিৱেশ সৃষ্টি নহওক যাতে হিন্দু মুছলিমৰ কোনো বিভেদ নাথাকক, কাৰণ চব আমি সকলো একে ভাই ভাই। সেইকাৰণে সেইটো আমি ৰাইজক সকলো ৰাইজক দেখাবৰ কাৰণে হিন্দু আৰু মুছলিম সম্প্ৰদায়ৰ মানুহ আমি মিছৰ এখন ভাওনা সভা কৰি যাতে ৰাইজক বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ। মানে আমি ইয়াত যেনেকৈ একতাটো মিলি সকলোৱে মিলিয়ে ভাওনাখন কৰিছোঁ হিন্দু মুছলিম মিলি, তাতে সকলো ঠাইতে এনেকৈ হিন্দু মুছলিমৰ মাজত একতাটো মানে ভাল হৈ থাকে। যোৰহাটত হিন্দু মুছলমান সম্প্ৰদায়ৰ লোকসকলে একেলগে ভাওনা অনুষ্ঠিত কৰাৰ প্ৰচেষ্টাক প্ৰশংসা কৰাৰ লগতে সমন্বয়ৰ এই বাৰ্তা সাম্প্ৰদায়িক মন্তব্যৰে পৰিৱেশ কলুষিত কৰা ৰাজনীতিকসকলৰ মাজলৈ লৈ যাবলৈ সকলোকে আহ্বান জনাইছে সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থাই। মই সীতা ভাও লৈছোঁ, ফাৰ্ষ্ট টাইম এইবাৰ। অনুভৱটো বাৰু এতিয়া ভালেই লাগিছে, ভালে ভালেই হৈছে ভাওনাখন। এইটো এতিয়া সংস্কৃতিক লোকে মানুহখিনি মিলি আমি হেৰি কৰিছোঁ, মুছলিম হিন্দু হেৰি কৰি ধৰ্ম তাত মানে বিভেদ নাই। আশা কৰোঁ এতিয়া যেনেকৈ আমি কৰিছোঁ আগলৈও তেনেকৈ হৈ থাকক। আজিকালি যি হৈছে আমাৰ আজমল ডাঙৰীয়াই হিন্দু মুছলিমৰ ৰাজনীতি কৰে, সেই ৰাজনীতিৰ কাৰণে আজি আমাৰ যিটো আমাৰ যোৰহাট জিলাত আমাৰ যিটো সমন্বয় সৃষ্টিত ভাওনা প্ৰদৰ্শন কৰিছে তাৰ কাৰণে আমাৰ গোটেই অসমত বাৰ্তা যাওক। আমি এই বাৰ্তা এইটো কাৰণে দিব বিচাৰিছোঁ যে আমাৰ হিন্দু মুছলমান আমি একত্ৰিত হৈ আছোঁ আৰু সদায় একত্ৰিত হৈ থাকিম। আৰু সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থাই যোৰহাট জিলা পৰিচালনা সমিতিয়ে সদায় তেওঁলোকৰ লগত থাকিব, এতিয়াও আছে আৰু ভৱিষ্যতেও থাকিব। একাংশ ৰাজনীতিকৰ মুখেৰে ওলোৱা কেইটামান সাম্প্ৰদায়িক বাক্যই সমগ্ৰ অসমতে ব্যাপক চৰ্চা লাভ কৰাৰ সময়তে যোৰহাটৰ এইসকল লোকে প্ৰেৰণ কৰা সমন্বয় বাৰ্তা নিশ্চয়কৈ প্ৰশংসনীয়, আদৰণীয়। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।